वेलकम बैक टू माय यूट्यूब चैनल द कार केयर आज ही हमारे सोर से बोलेरो ठीक है तो गाड़ी खनर साउक नतुन गाड़ी ए मात्र डीलर पर उलाय लहिसे महिंद्रार ओरिजिनल एलॉय व्हील लगाम लगते एलॉय व्हीलर प्राइस किमान हेतु मैं आपनक ए वीडियो तो देखवाम तो वीडियो तो देरी नकरे आरंभ करू गाड़ी खनर प्रथम फर्स्ट लुक तो साउक व्हील कैप लागि आहे महिंद्रार पर ओरिजिनल व्हील कैप लागि आहे तो मो व्हील कैप तो रिमूव करिसु तो एकदम ভাল না লাগে तो আমি এলয় হুইল নতুন লগাই আছো আৰু লগাই আছো কোনটো কোম্পানী মহিন্দ্রা অরিজিনাল টায়ার হেটুয়ে থাকিব জাস্ট খালি এলয় হুইলটো চেঞ্জ হ'ব তো এলয় হুইলৰ প্ৰথমতে কেপটো দেখুৱাও এটো মহিন্দ্রা লব লাগি আছে সক মহিন্দ্রা লব লাগি আছে তো এই কেপটো কত লাগিব ইয়াতে তো এটো এলয়ধে লগাব পৰা যাব এনে ইয়াতে লগাব পৰা না যাব এতিয়া এলয় হুইলটো দেখুৱাও তো এটো হৈছে মহিন্দ্রা অরিজিনাল এলয় হুইল তো সব মহিন্দ্রা লব লাগি আছে ভিতৰত পাইছে এটা ক্রোম ফিক্স কভার হয় লগতে ডিজাইনটো সব সব পারে এটা দেখাছনে বা তো গাইস সব এতিয়া মই এলয় হুইলৰ প্ৰাইচটো দেখুৱাই আছো তো এই চাৰিটা এলয় হুইল এতিয়া লাগিব বাকী এইটো ইয়াৰে ভিতৰ স্পেয়াৰটো আছে তো স্পেয়াৰটো এতিয়া কাষ্টমাৰে ইউজ নকৰে কাৰণ স্পেয়াৰটো পিছত লগাব তো ইয়াৰে ৰেটটো মই আপোনাক দেখুৱাই দিছোঁ মহিন্দ্রাৰ অৰিজিনেল হয় ঠিক আছে তো ইয়াতে দাম আহে মোটামুটি 8470 টকাকৈ এক পিছৰ দাম আহিব ঠিক আছে এক পিছ ছিংগল পিছ ল'ব গ'লে 8470 টকাকৈ আহিব তো গাইস জিমৰ পৰা টায়াৰটো খোলা হোৱাৰ পিছত ইয়াতে আমি যেটো এলয় হুইল আমি লগাই আছো তো এলয় হুইলটোত কি হ'ব ইয়াতে যেটো টিউবলেছৰ নজল দিয়া আছে তো টিউবলেছৰ নজলটো ফ্ৰী আহে ইয়াতে কোনো নজল লাগি নাহে তাৰ কাৰণে আমি কি কৰিব লাগিব এই পূৰ্ণ নজলটো খুলিব লাগিব পূৰ্ণ নজলত কি লগোৱা আছে আমি যদি ক্লাষ্টাৰ মিটাৰত দেখা পাওঁ টায়াৰ প্ৰেছাৰটো আমাক ছিগনেল কৰে তো টায়াৰ প্ৰেছাৰটো ইণ্ডিকেট কৰিবৰ কাৰণে ইয়াতে কি লগোৱা থাকে নজলৰ লগতে চেন্সৰ এটা লগোৱা থাকে এইটো এই চেন্সৰটো ইয়াৰ পৰা খুলি পেলাই আমি ইনষ্টল কৰিব লাগিব যিটো আমি মহিন্দ্রাৰ পৰা আনিছিলোঁ নতুন জেনুইন এলয় হুইল তো এলয় হুইলটোত এই চেন্সৰটো ইয়াৰ পৰা খুলি পেলাই তাত ফিটিং কৰিব লাগিব ঠিক আছে আমি এতিয়া খুলি পেলাই এই চেন্সৰটো খুলি পেলাই তাত ফিটিং কৰি ল'ম নাইট্রোজেন গেছ কমপ্লিট হওয়ার পিছত আমি এতিয়া কৰিব গৈ আছো হুইল ব্যালেন্সিং ঠিক আছে তো গাড়িখনত যেতিয়া আমি নতুন রিম এটা লগাম তাত কোনো ধরনের ব্যালেন্সিং নাহে এনেকুৱা স্টিকাৰ ওয়েট আমি ইয়াতে এইটো হৈছে এলয় হুইলৰ স্টিকাৰ ওয়েট তো এনেকুৱা ওয়েট আমি যত যত ব্যালেন্সিং আউট দেখিম তাত তাত আমি এই ওয়েটটো ইউজ কৰিম এতিয়া মই আপোনাক দেখুৱাব লৈছোঁ 35 গ্ৰাম ৱেইট খুজিছে ৰিমটোৱে ঠিক আছে নতুন ৰিমতো বেলেঞ্চিং আউট থাকে মানে বেলেঞ্চিং কৰাই নাহে তো সেইকাৰণে বেলেঞ্চিং আউট থাকে তো মই এই লোকেশ্যনটো চাফা কৰি ল'লোঁ চাফা কৰি লৈ পেলাই ইয়াতে য'ত 35 গ্ৰাম ৱেইট লাগিছিলে খুজিছিলে তো তাত মই এই ৱেইটটো এনেকৈ ধুনীয়াকৈ বহুৱাই দি দিম লাষ্ট এবাৰ ফাইনেল টেষ্ট কৰি পেলাই চাই লওঁ ক'ৰবাত আকৌ আউট দেখুৱাই নেকি গাইছ ভাল কথা এইটোৱে 35 গ্ৰাম ৱেইটতে আমাৰ ৰিমটোত কমপ্লিট বেলেঞ্চিং হৈ গৈছে তো গাইছ ছেম প্ৰচেছত আমাৰ বাকীখিনি কাম আগবঢ়াই লৈ যাম তো এইটো ৰিমৰ কাম শেষ হৈ গ'ল ফ্ৰণ্ট ৰাইট হেণ্ড ছাইডৰ পৰা আছিলে তো এই টায়াৰটো য'ৰ পৰা খুলিছিলোঁ আমি তাতেই ফিটিং কৰিম কাৰণ ইয়াতে চেঞ্চৰ লগোৱা আছে তো এইখিনি কাম কমপ্লিট হোৱাৰ পিছত আমি কৰিম গাড়ীখনত হুইল এলাইনমেণ্ট নাইট্ৰজেন হৈ গ'ল বেলেঞ্চিং হৈ গ'ল বাকী থাকি গ'ল আমাৰ হুইল এলাইনমেণ্ট
তো গাইস ইয়াতে আমি অ্যালাইনমেন্ট কমপ্লিট করে দিলো অ্যালাইনমেন্ট গাড়িখনত হয়ে গৈছে এতিয়া মই আপোনাক লাস্ট ফাইনাল শটটো দেখাব লৈছো অটোমোবিলৰ লগত জড়িত এনেকুৱা কিছুমান ভিডিঅ' চাই থাকিবৰ কাৰণে মোৰ চেনেলটোক আপুনি ছাবস্ক্রাইব কৰি নটিফিকেশ্যন অল কৰি ল'ব কাৰণ এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকৰ ওচৰলৈকে মই লৈ আহি থাকো আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব লগতে আপোনাৰ মৰম লগা বন্ধু এজনলৈকে ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰিব তো আজিৰ কাৰণে মই হাৰণে আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছো লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই